আজি সুদৰ্শন ছাত্ৰ সন্থা চি চি টুৱা ছয় জনগোষ্ঠীয় সংগঠনসহ ত্ৰিছ জনগোষ্ঠীয় সংগঠনৰ আমাৰ আজি সভা হৈছিল আৰু আজিৰ সভাত স্পষ্ট সিদ্ধান্ত লোৱা হৈছে যে আমি পূৰ্বৰ পৰাই অবৈধ বাংলাদেশী ৰক্ষক খিলঞ্জীয়া বিৰোধী সাম্প্ৰদায়িক অসাংবিধানিক আৰু অসম চুক্তি উলংঘাকাৰী কাৰ বিৰোধিতা আমি অব্যাহত ৰাখিম আজি সভাৰ পুনৰ আমি কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰক কঠোৰভাৱে সকীয়াই দিছোঁ যে অসমৰ খিলঞ্জীয়া মানুহৰ ভৱিষ্যতক লৈ হেতালি নেখেলিব কা জাপি দিয়া হৈছিল প্ৰথম কেব আহিল প্ৰথমতে তেওঁলোকে সংসদত পাছ কৰিব নোৱাৰিলে তেতিয়াও আছুৰৰ ত্ৰিছ সংগঠনে আমি একেলগে কাম আন্দোলন কৰিলোঁ নেচৈয়াত সংগ্ৰাম কৰিলে এটা অসম ভিত্তিক আন্দোলন আৰু এটা উত্তৰ পূৰ্বাঞ্চল ভিত্তিক আন্দোলন প্ৰথমতে পাছ কৰিব নোৱাৰিলে দ্বিতীয়বাৰ তেওঁলোকে সংখ্যাৰ জোৰত পাছ কৰিলে কিন্তু অসমৰ ৰাইজে উত্তৰাঞ্চলৰ ৰাইজে এক অগ্ৰাহ্য কৰিলে আৰু এই কাৰ বিৰুদ্ধে অসম কেন্দ্ৰিক আৰু উত্তৰাঞ্চল কেন্দ্ৰিক অহিংস গণতান্ত্ৰিক আন্দোলন অব্যাহত আছে আৰু আইনগত যুঁজো অব্যাহত আছে আজি আমি এই সভাত মিলিত হৈ কেন্দ্ৰীয় চৰকাৰ অসম চৰকাৰক আমি কঠোৰভাৱে সকীয়াই দিব খুজিছোঁ যে আমি এই কা আমি মনা নাই কা আমি নামানো স্পষ্ট কথা এইটো অসম আৰু উত্তৰাঞ্চলৰ খিলঞ্জীয়া মানুহে কা মনা নাই কা নামানে কা আমি নামানো এইটোৱে স্পষ্ট কথা কিন্তু আশ্চৰ্যজনক কথা এইটো যে কাৰ বিৰুদ্ধে এটা উচ্চতম ন্যায়ালয়ত গোচৰ চলি আছে আৰু উচ্চতম ন্যায়ালয়ত গোচৰ চলি থাকোঁতে গোটেই ভাৰতবৰ্ষৰ পৰা তাত আবেদন কৰিলে 247খন আবেদন আৰু এই আবেদন কৰোঁতে তেতিয়া আছু আৰু নেচৰ অধিবক্তাই উচ্চতম ন্যায়ালয়ক ক'লে যে অসম আৰু উত্তৰাঞ্চলৰ ত্ৰিপুৰাৰ পৰিস্থিতি বেলেগ ভাৰতৰ লগত একেলগে মিলাব নোৱাৰিব ইয়াৰ অসম ঐতিহাসিক অসম আন্দোলন হৈছিল ঐতিহাসিক অসম চুক্তি হৈছিল ত্ৰিপুৰাৰ জনসংখ্যা হ'ল 47 লাখ খিলঞ্জীয়া মানুহ আছে 15 লাখ উত্তৰাঞ্চল অবৈধ বাংলাদেশীৰ ডাষ্টবিন নহয় এই আছু আৰু নেচৰ অধিবক্তাৰ বলিষ্ঠ যুক্তি শুনি উচ্চতম ন্যায়ালয়ে ক'লে যে অসম ত্ৰিপুৰা আৰু উত্তৰাঞ্চলৰ কাৰণে শুনানিৰ কাৰণে সুকীয়া সময় দিয়া হ'ব শুনানি গোটেই দেশৰ কাৰণে হ'ব কিন্তু অসম ত্ৰিপুৰা আৰু উত্তৰাঞ্চলৰ কাৰণে সুকীয়া সময় ধাৰ্য কৰা হ'ব অৰ্থাৎ উচ্চতম ন্যায়ালয়েও অসম ত্ৰিপুৰা আৰু উত্তৰাঞ্চলৰ অবৈধ বিদেশী নাগৰিকৰ সমস্যা এটা সুকীয়া মান্যতা দিলে আৰু তাৰপিছত আকৌ শুনানি হ'ল আৰু একো শুনানি হৈ ঠিক কৰা হ'ল যে অসম ত্ৰিপুৰা উত্তৰাঞ্চল এটা আৰু গোটেই ভাৰতবৰ্ষৰ কাৰণে এটা আৰু দুখন পিটিশ্যন ঠিক কৰা হ'ল কেন্দ্ৰীয় চৰকাৰে ক'লে যে গোটেই ভাৰতবৰ্ষৰ কাৰণে ইণ্ডিয়ান ইউনিয়ন মুছলিম লীগ ভাৰ্চেছ গভৰ্ণমেণ্ট অৱ ইণ্ডিয়া সেইখন গোটেই দেশৰ কাৰণে ইণ্ডিয়ান ইউনিয়ন মুছলিম লীগ ভাৰ্চেছ গভৰ্ণমেণ্ট অৱ ইণ্ডিয়া সেইটো গোটেই দেশৰ কাৰণে এখন পিটিশ্যন আৰু সদৌ অসম ছাত্ৰ সন্থা ভাৰ্চেছ গভৰ্ণমেণ্ট অৱ ইণ্ডিয়া এখন পিটিশ্যন দুখন পিটিশ্যন কেন্দ্ৰীয় চৰকাৰে তাত উত্তৰ দিছে অৰ্থাৎ সদৌ অসম ছাত্ৰ সন্থাই সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ হৈ যি পিটিশ্যন দিছিল 53খন পিটিশ্যনৰ এখন লীগ পিটিশ্যন হ'ল আৰু এই সম্পৰ্কত পৰৱৰ্তী শুনানি হোৱাৰ কথা আছিল যে আকৌ শুনানি হ'ব এই শুনানিৰ দিনৰ কাৰণে ৰুটিন ঠিক হ'ল যে অসম ত্ৰিপুৰা উত্তৰাঞ্চলৰ কাৰণে এটা বেলেগৰ কাৰণে এটা যেতিয়া ৰুটিন ঠিক হোৱাৰ পিছত শুনানি আৰম্ভ হ'বলৈ প্ৰস্তুতি চলি আছিল সেই সময়তে কেন্দ্ৰীয় চৰকাৰে এতিয়া কা বলবৎ কৰিবলৈ তেওঁলোকে নিয়মাৱলী প্ৰযোজ্য কৰিম বুলি ঘোষণা কৰিছে এইটো অসম আৰু উত্তৰাঞ্চলৰ খিলঞ্জীয়া মানুহৰ কাৰণে চূড়ান্ত অন্যায় চূড়ান্ত অবিচাৰ আৰু তাৰ কাৰণে আজি প্ৰতিবাদ কৰিছোঁ আৰু তাৰ কাৰণে আমি কেন্দ্ৰীয় চৰকাৰ প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীক ক'ব খোজোঁ যে কেন্দ্ৰীয় চৰকাৰে অসমৰ প্ৰতি কৰা এই অন্যায় আৰু অবিচাৰ আমি নেমানো উচ্চতম ন্যায়ালয়ত গোচৰ এটা চলি থকা সময়ত তাৰ কোনো নিষ্পত্তি নোহোৱাকৈ এতিয়া তেওঁলোকে নিয়মাৱলীয়ে প্ৰযোজ্য কৰি দিব আৰু নিয়মাৱলী প্ৰযোজ্য কৰি ইয়াত অবৈধ বাংলাদেশীক নাগৰিকত্ব দি দিব তাক আমি অসম আৰু উত্তৰাঞ্চলৰ ৰাইজে মানিব লাগিব নেমানো আমি তাৰ কাৰণে আজি সভা তাৰ কাৰণে প্ৰতিবাদ আৰু এতিয়া আজি আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰা হৈছে আৰু এই আন্দোলনৰ কাৰ্যসূচী অহিংস হ'ব শান্তিপূৰ্ণ হ'ব আৰু গণতান্ত্ৰিক হ'ব আমি আজিৰ সভাৰ পৰা এইটো স্পষ্ট কৰি দিব খুজিছোঁ যে আমাৰ ধাৰাবাহিক আন্দোলন হ'ব শান্তিপূৰ্ণ অহিংস আৰু গণতান্ত্ৰিক হ'ব
আৰু এই অহিংস শান্তিপূৰ্ণ গণতান্ত্ৰিক আন্দোলন আৰু আইনগত যুঁজ সামন্তৰলভাৱে আগবাঢ়িব দুটা সামন্তৰলভাৱে আগবাঢ়িব এতিয়া আমি আজি ধাৰাবাহিক আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰা হৈছে আৰু এই আন্দোলনৰ কাৰ্যসূচী আগুৱাই নিওঁতে ছাত্ৰ-ছাত্ৰীসকলৰ শৈক্ষিক দৃষ্টিত যাতে আঁচোৰ নপৰে সেই সম্পৰ্কটো আমি স্থিৰ সিদ্ধান্তলৈ আমি আগবাঢ়ি যাম ছাত্ৰ-ছাত্ৰীসকলৰ শৈক্ষিক বিষয়ত আঁচোৰ নপৰাকৈ এই শান্তিপূৰ্ণ অহিংস গণতান্ত্ৰিক আন্দোলন আমি আগুৱাই নিম আৰু একে সময়তে আমি ক'ব খোজোঁ যে অসম চৰকাৰে শান্তিপূৰ্ণ গণতান্ত্ৰিক আন্দোলনত যাতে দমন কৰিবলৈ যাতে কোনো পৰিকল্পনা নকৰে কাৰণ শান্তিপূৰ্ণ গণতান্ত্ৰিক আন্দোলনৰ শক্তি কিন্তু অদ্ভুত আৰু আমাক যিমানেই পৰিচিত নকৰক কিয় আমাক যিমানেই পৰিচিত নকৰক কিয় আমি অহিংস শান্তিপূৰ্ণ গণতান্ত্ৰিক আন্দোলনে আমি আগুৱাই লৈ যাম কাৰণ এই অহিংস গণতান্ত্ৰিক আন্দোলনৰ যিটো বল সেইটো বলৰ ওপৰত উত্তম বল একো নাই কাৰণ ই বাচি থকাৰ সমস্যা আৰু বাচি থাকিবৰ কাৰণে এই শান্তিপূৰ্ণ গণতান্ত্ৰিক আৰু অহিংস আন্দোলন আমি আগুৱাই লৈ যাম এতিয়া প্ৰশ্ন আহি গ'ল যে আইনগত যুঁজো আমি আগুৱাই নিব লাগিব আৰু আইনগত যুঁজ আগুৱাই নিবলৈ ইতিমধ্যে আছু আৰু নেচৰ তৰফৰ পৰা আমাৰ উচ্চতম ন্যায়ালয়ত থকা আৰু অধিবক্তাৰ লগত ইতিমধ্যে যোগাযোগ আমি আৰম্ভ কৰোঁ পৰৱৰ্তী কি পদক্ষেপ লোৱা যাব তাৰো পৰিকল্পনা ইতিমধ্যে কৰা হ'ল আজি আছু 30টা জনগোষ্ঠীয় সংগঠন আমি একেলগে আছোঁ নেচো আছে 7খন ৰাজ্যৰ হৈ গতিকে আইনগত পদক্ষেপ কি হ'ব আইনগত যুঁজ কি হ'ব এই সম্পৰ্কতে আমাৰ উচ্চতম ন্যায়ালয়ৰ অধিবক্তাৰ লগত আমি আলোচনা কৰি আছোঁ সময়ত আইনগতভাৱে অধিবক্তাৰ পৰামৰ্শৰ মৰ্মে যি পদক্ষেপ ল'ব লাগে আইনগত যুঁজৰ কাৰণে সেই পদক্ষেপলৈ আমি আগবাঢ়ি যাম সেইকাৰণে পুনৰ ক'ব খুজিছোঁ যে গণতান্ত্ৰিক অহিংস শান্তিপূৰ্ণ আন্দোলন আৰু আইনগত যুঁজ সামন্তৰলভাৱে আগবাঢ়ি যাব এতিয়া এই আন্দোলনটো আগবঢ়াই নিবলৈ যাওঁতে আজি আমি আছু চিচি টুৱা ছয় জনগোষ্ঠীয় সংগঠনক সহ 30 জনগোষ্ঠীয় সংগঠন আমি লগ লাগিছোঁ কিন্তু ইয়াৰ লগে লগে একে সমভাৱাপন্ন বহু সংগঠন অসমত আছে এই সকলো সমভাৱাপন্ন সংগঠনৰ লগত আমি একেলগে ঐক্যবদ্ধভাৱে আগবাঢ়ি যাম স্পষ্টকৈ কৈছোঁ যাৰ লগত আমাৰ আদৰ্শ মিলে যি আমাৰ সমভাৱাপন্ন তেখেতসকলৰ লগতহে আমি ঐক্যবদ্ধ আন্দোলন কৰিছিলোঁ আন্দোলন কৰি যাম এতিয়া অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ অসম আন্দোলনৰ মূল অংশীদাৰ সদৌ অসম কৰ্মচাৰী পৰিষদ অসম আন্দোলনৰ লগত জড়িত আন আন সংগঠন সকলোৰে লগত আমি কথা পাতিম আৰু সকলোৰে লগত আমি ঐক্যবদ্ধভাৱে আমি আগবাঢ়ি যাম এই কথাটো আমি আপোনালোকৰ আগত অৱগত কৰিলোঁ এই আন্দোলনটো আগবঢ়াই নিয়াৰ ক্ষেত্ৰত আমি অসমৰ ৰাইজৰ দিহা পৰামৰ্শ আৰু অভিভাৱকত্ব আমি বিচাৰিছোঁ একেধৰণে আমি উত্তৰ পূৰ্বাঞ্চল কেন্দ্ৰিক সংগ্ৰামটো আগুৱাই নিবৰ কাৰণে নেচৰ লগতো আমি যোগাযোগ কৰি আছোঁ নেচৰ লগতো যোগাযোগ কৰিছোঁ যাতে এই বিষয়ত আমি কেনেকৈ উত্তৰ পূৰ্বাঞ্চল কেন্দ্ৰিক আমি আগবঢ়াই নিব পাৰোঁ সেই প্ৰক্ৰিয়া হ'ব অৰ্থাৎ অসম কেন্দ্ৰিক আৰু উত্তৰ পূৰ্বাঞ্চল কেন্দ্ৰিক দুটা ধাৰাই আমি আগুৱাই লৈ যাম এতিয়া প্ৰশ্ন হ'ল আজি আমাৰ প্ৰশ্ন আছে আৰু সেই প্ৰশ্নটো হ'ল যে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই কৈ আছে আৰু এইবাৰ যেতিয়া কাৰ তেওঁলোকে যেতিয়া সংসদত তেওঁলোকে পাৰিত কৰিলে সংখ্যাৰ বলত সংখ্যা আছে কাৰণে আইন এখন পাছ কৰি দিছে তেওঁলোকে কৈছে খিলঞ্জীয়া মানুহৰ মাজত বিভাজন আনিবলৈ তেওঁলোকে ক'লে যে উত্তৰ পূৰ্বাঞ্চলত ইনাৰ লাইন পাৰ্মিট থকা ৰাজ্যবিলাকক ৰেহাই দিছে এক আকৌ কৈছে যে ষষ্ঠ অনুসূচীৰ এলেকাবিলাকক ৰেহাই দিয়া হৈছে দুই এতিয়া আমাৰ প্ৰশ্ন আজি আমাৰ এই সভাৰ পৰা দেশৰ প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰীলৈ প্ৰশ্ন যে উত্তৰ পূৰ্বাঞ্চলৰ ইনাৰ লাইন পাৰ্মিট থকা ৰাজ্যবিলাকৰ কাৰণে যদি কা বেয়া তেতিয়াহ'লে উত্তৰ পূৰ্বাঞ্চলৰ অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ বাকীবোৰ ঠাইৰ কাৰণে কা কেনেকৈ ভাল হ'ল প্ৰশ্ন নম্বৰ এক প্ৰশ্ন নম্বৰ দুই উত্তৰ পূৰ্বাঞ্চলৰ ষষ্ঠ অনুসূচীৰ এলেকাবিলাকৰ কাৰণে যদি কা বেয়া ষষ্ঠ অনুসূচী নথকা ঠাইবিলাকৰ কাৰণে অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ বাকীবোৰ ঠাইৰ কাৰণে কা কেনেকৈ ভাল হ'ল প্ৰশ্ন নম্বৰ দুই কাৰণ এতিয়া উত্তৰ পূৰ্বাঞ্চলত কা ক'ত নাই কা নাই মিজোৰামত কা নাই কাৰণ ইনাৰলেণ্ড পাৰ্মিট আছে নাগালেণ্ডত কা নাই ইনাৰলেণ্ড পাৰ্মিট আছে অৰুণাচলত কা নাই ইনাৰলেণ্ড পাৰ্মিট আছে মণিপুৰত কা নাই ইনাৰলেণ্ড পাৰ্মিট আছে কাৰ বিৰোধী আন্দোলন সময়ত ইনাৰলেণ্ড দিছে অৰ্থাৎ 4খন ৰাজ্যত কা নাই কাৰণ ইনাৰলেণ্ড পাৰ্মিটক ৰেহাই দিয়া হৈছে ষষ্ঠ অনুসূচীক ৰেহাই দিয়া হৈছে ক'ত 98% মেঘালয় অষ্ট অনুসূচী ষষ্ঠ অনুসূচী 98% মেঘালয়ত কা প্ৰযোজ্য নহয় ত্ৰিপুৰাৰ 60% এলেকাত ষষ্ঠ অনুসূচী প্ৰযোজ্য নহয়
অসমত বিটিআর এলাকাক রেহাই দিয়া হয়েছে কারণ হস্ত অনুকূচী অসমত কার্বি আলং পশ্চিম কার্বি আলংৰ ডিমা হাজক রেহাই দিয়া হয়েছে কারণ হস্ত অনুকূচী তারমানে অসমত কত প্রযোজ্য গোটেই উত্তর পূর্বাঞ্চলের ভিতর কা কত প্রযোজ্য হয়ে আছে 2% মেঘালয় 40% ত্রিপুরা আর অসমত বিটিআর আর পার্বত্য জেলাক বাদী গোটেই অসমত কা প্রযোজ্য হয়ে আছে আটাইতকৈ অনিষ্ট হব অসমৰ অসমৰ খিলঞ্জীয়া মানুহ আটাইতকৈ অনিষ্ট হব আর সেই কারণে আমার প্রশ্ন প্রধানমন্ত্রী গৃহমন্ত্রীলৈ যে কা যদি ইনার লাইন পারমিট থাকা ঠাই কারণে যদি বেয়া ইনার লাইন পারমিট নথকা ঠাই কারণে কেনেকে ভাল হল হস্ত অনুসূচীর কারণে যদি বেয়া হস্ত অনুসূচী নথকা ঠাই কারণে কা কেনেকে ভাল হল এটা প্রশ্ন আজি এতিয়া বিটিআর এলাকাত কা রেহাই দিছে কুকুরাঝড়ের কারণে কা বেয়া নলবাৰীৰ কারণে কা কেনেকে ভাল হয়ে গেল উদালগুড়ির কারণে কা বেয়া তেজপুরের কারণে কা কেনেকে ভাল হল কার্বি আলং পশ্চিম কার্বি আলং ডিমা হাসাওর কারণে বেয়া নগাঁও মরিগাঁও শিবসাগর যোরহাট ডিব্রুগড় তিনিচুকীয়া কারণে কা কা কেনেকে ভাল হয়ে গেল মুঠতে অসমৰ খিলঞ্জীয়া মানুহ অন্যায় করবর কারণে এই ব্যবস্থা লওয়া হয়েছে আর সেই কারণে কা বাতিল হব লাগিব কা ইয়ারপরা প্রত্যাহার করব লাগিব আর সেই কারণে আমি অহিংস গণতান্ত্রিক আন্দোলন আর আইনগত যুঁজ সমানে আমি আগবাই লৈ যাম আর আমি পুনৰ প্রধানমন্ত্রী গৃহমন্ত্রী কেন্দ্রীয় সরকারক কঠোরভাবে সকিয়াই দিব খুঁজছি যে অসমৰ খিলঞ্জীয়া মানুহৰ ভবিষ্যতক লৈ হেতালি নেখেলিব আর ইয়াক আমি মনা নাই নেমানো অসম সরকারক আমি সকিয়াই দিব খুঁজছো যে অহিংস গণতান্ত্রিক শান্তিপূর্ণ আন্দোলনের ওপর দমন নচলাব প্রশ্ন থাকিলে আর অহিংস শান্তিপূর্ণ গণতান্ত্রিক আন্দোলন আমি আগুয়াই নিম আর সেই কারণে আমি অসম সরকারক সকিয়াই দিব খুঁজছো যে অহিংস গণতান্ত্রিক শান্তিপূর্ণ আন্দোলনের উপর দমন চলাবলে তেওঁলোকে যাতে চিন্তা নকৰে আন্দোলন অহিংস গণতান্ত্রিক শান্তিপূর্ণ আন্দোলন চলিবই দুটা কথা আপনার স্পষ্ট করে দিও অহিংস শান্তিপূর্ণ গণতান্ত্রিক আন্দোলন চলিবই আর আইনগত যুঁজ চলিবই আমি আমার কথা কই দিছো চক আমার প্রশ্ন আমি প্রশ্ন কাক করেছো প্রধানমন্ত্রী গৃহমন্ত্রী আপনাদেরকে সুদম না প্রধানমন্ত্রী গৃহমন্ত্রী ইনার লাইন থাকা ঠাই কারণে যদি কা বেয়া হস্ত অনুসূচীর কারণে যদি কা বেয়া অসমকে ধরে উত্তর পূর্বাঞ্চলের কারণে বাকিবর অঞ্চলের কারণে কা কেনেকে ভাল হল এটি মূল প্রশ্নটো এটি মূল প্রশ্নলে আমি আগবাড়ি লাগে অন্যায় প্রশ্ন তাতে কোকরাঝাড়ের কারণে কা বেয়া নলবাৰীৰ কারণে কা কেনেকে ভাল হল গোয়ালপাড়া কেনেকে কেনে কেনেকে ভাল হল উদালগুড়ির কারণে কা বেয়া তেজপুরের কারণে কেনেকে ভাল হল কার্বি আলং ডিমা হাসাওর কারণে বেয়া পশ্চিম কার্বি আলং কারণে বেয়া ডিব্রুগড় তিনিচুকীয়া ধেমাজি লক্ষিমপুর শিবসাগর যোরহাট গোলাঘাটের কারণে কেনেকে ভাল হল এইবল মৌলিক প্রশ্ন আর এই প্রশ্নবিলাকৰ আমার উত্তর লাগে আমি আপনাদেরকে অনুরোধ জানাইছো দেশের প্রধানমন্ত্রী আহিলে আপনাদেরকে এই প্রশ্ন উত্থাপন করো আমার যুক্তিবিলাকর উত্তর দিয়ক না আমি আছো 30 জনগোষ্ঠীয় সংগঠন নেচয় আমি অহিংস আন্দোলনে কৈছো প্রথম তিনদিন কিবা কিবি হয়েছিল তারপর যেটা আমি আপনাদের মনত আছে চানমারি খেলপথার আমি ঘোষণা দিছো যে 7 দিনলৈকে আমি সন্ধিয়া আমি আন্দোলন স্থগিত রাখছো তারপর আমি সন্ধিয়া আন্দোলন করছো আজি পুনের কৈছো শান্তিপূর্ণ অহিংস গণতান্ত্রিক আন্দোলন চলিব আইনগত যুঁজ চলিব আইনগত যুঁজ অতি অতি জরুরি কারণ ন্যায়ালয় উচ্চতম ন্যায়ালয়ত গোচর চলি আছে গতিকে উচ্চ ন্যায়ালয়ের উপর উচ্চতম ন্যায়ালয়ের উপর আমার বিশ্বাস আছে আর উচ্চতম ন্যায়ালয় আমাক ন্যায় দিব বলে আমি আশা করে আছো আর সেই কারণে তার ন্যায়ালয় যুঁজ চলি আছো আসু ত্রি সংগঠন এফালে নেসো সমানে গৈ আছো ভোট দীপাংক কুমার নাথে মরা পাভলুটি করা বিশ্বাসঘাতকতা করা প্রবঞ্চনার কারণে উত্তর পূর্বাঞ্চলের মানুষে তখন নিন্দার সহ উপচাই দিছে
আৰু দীপাংক কুমাৰ নাথৰ কথা বেছিকৈ পাতি তেখেতক প্ৰাসংগিক কৰি থকাৰহে আমি প্ৰয়োজন বোধ নেদেখোঁ। তেখেতক যিমান গালি পাৰি থাকিম আমি এখন মঞ্চৰ পৰা বিজেপিৰ হাইকমাণ্ডৰ ওচৰত তেওঁৰ দৰ সিমানে বাঢ়ি বাঢ়ি গৈ থাকিব। গতিকে তেখেত প্ৰাসংগিক নহয়। মূল কথাটো হৈছে যে বিজেপি চৰকাৰখন স্বেচ্ছাচাৰী। মূল কথাটো হৈছে যে বিজেপি চৰকাৰখনে কেৱল পশ্চিমবংগৰ লোকসভাৰ আসনকেইখনৰ লোভত সমগ্ৰ দেশত অৰাজকতাৰ সৃষ্টি কৰিব বিচাৰিছে। মূল কথাটো হৈছে যে পশ্চিমবংগত আসন দখলৰ কাৰণে পাঁচগৰাকীকৈ নিৰীহৰ তেজেৰে সৈতে অসমত ফাকু খেলিবলৈ তেওঁলোকে কুণ্ঠাবোধ নকৰিলে। গতিকে চৰকাৰখনে পুনৰ কাৰ ৰুল ফ্ৰেম কৰি অসমৰ মানুহৰ ওপৰত অবৈধ বিদেশীৰ বোজা জাপি দিব বিচাৰিছে। আছু 30 জনগোষ্ঠীয় সংগঠনে তাৰ বিৰোধিতা কৰি যাম আৰু যিকোনো মূল্যৰ বিনিময়ত এই ৰুল ফ্ৰেমিঙৰ জৰিয়তে অবৈধ বিদেশীৰ বোজা জাপি দিয়াৰ সিদ্ধান্তৰ ষড়যন্ত্ৰ আমি প্ৰতিহত কৰিম। আৰু চাওক, ছাত্ৰ সন্থাই অকলশৰে আন্দোলনটো আগবঢ়াই নিয়াৰ কোনো আমাৰ লক্ষ্যও নাই। ছাত্ৰ সন্থাই অকলে আন্দোলনটো আগবঢ়াই লৈ গৈছোঁ বুলি কোনো ধৰণৰ দাবীও নাই। আছু 30 জনগোষ্ঠীয় সংগঠন আমি একেলগে আছোঁ, একেলগে কাম কৰি আছোঁ। আৰু এতিয়াৰ পৰাই নহয়, যেতিয়া NRCৰ কাৰণে বৰপেটাত হিংসাত্মক ঘটনা হৈছিল তেতিয়াৰ পৰাই আছু 26 জনগোষ্ঠীয় সংগঠন লগ হৈছিলোঁ। এতিয়া আছু 30 জনগোষ্ঠীয় সংগঠনে একেলগে কাম কৰি আছোঁ। আৰু ইয়াৰ পিছতো আমাৰ সৈতে আদৰ্শৰ মিল থকা অৰাজনৈতিক সমভাৱাপন্ন সংগঠন, আমি কৈছোঁ AJYCP, সদৌ অসম কৰ্মচাৰী পৰিষদ, অসম সাহিত্য সভা, বিভিন্ন জনজাতীয় জনগোষ্ঠীয় সাহিত্য সভা, তেওঁলোকৰ সৈতে আলাপ আলোচনাৰ মাজেৰে আমি কা বিৰোধী আন্দোলনটো আগবঢ়াই লৈ যাম। আৰু আন্দোলনটো আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত সন্মানীয় সংবাদ মাধ্যমৰ বন্ধুসকলৰ মাধ্যমেৰে সৈতে অসমবাসী ৰাইজৰ আমি অভিভাৱকত্ব কামনা কৰিছোঁ। কৰিমহে, আজিৰ পৰা প্ৰচেষ্টো আৰম্ভ হ'ব। আপোনাক কওঁ, আপোনালোকে মুখ্যমন্ত্রী ডাঙৰীয়া সুধক, ইনাৰ লাইন পাৰ্মিট এৰিয়া আৰু ছিক্স চিডিউলৰ কাৰণে কা বেয়া, বাকী ঠাইৰ কাৰণে কিয় কা ভাল, এই মূল প্ৰশ্নবিলাকলৈ আপোনালোকে। আৰু দ্বিতীয়টো সুধক যে ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ বেছি চান্দা লোৱা পাৰ্টিটো কোনটো, আটাইতকৈ বেছি দান বৰঙণি সংগ্ৰহ কৰা ৰাজনৈতিক দল কোনটো, সেই দলটোৱে নিজৰ অন্তৰ নিভৃতত এবাৰ জুমি চাই বেলেগক সমালোচনা কৰা উচিত। প্ৰশ্ন এটাই, ইনাৰ লাইন পাৰ্মিট থকা ৰাজ্য, ষষ্ঠ অনুসূচী থকা ঠাইৰ কাৰণে যদি কা বেয়া, অসম আৰু উত্তৰাঞ্চলৰ বাকীবোৰ ঠাইৰ কাৰণেও বেয়া, এইটোৱেই মৌলিক প্ৰশ্ন। আমি ক'লো, আমি আমাৰ কথাটো শুনক, ইনাৰ লাইন পাৰ্মিট থকা ৰাজ্যবিলাকৰ কাৰণে কা বেয়া, ষষ্ঠ অনুসূচীৰ এলেকাবিলাকৰ কাৰণে কা বেয়া, তেতিয়াহ'লে ষষ্ঠ অনুসূচী আৰু ইনাৰ লাইন পাৰ্মিট নথকা অসম আৰু উত্তৰাঞ্চলৰ বাকীবোৰ ঠাইৰ কাৰণে কা কেনেকৈ ভাল হ'ল, এইটোৱেই মূল প্ৰশ্ন। ভোটৰ অংক, আমি আগতেও কৈছোঁ যে লোকসভাৰ নিৰ্বাচন অহাৰ লগে লগে বিজেপি দলটোৰ কালৈ মনত পৰে। 2019 চনত কাখন কেতিয়া আনিছিলে, লোকসভা নিৰ্বাচনৰ লক্ষ্যৰে সৈতে পশ্চিমবংগৰ লোকসভাৰ আসনকেইখন দখলৰ লক্ষ্যৰে সৈতে, আৰু পশ্চিমবংগত এটা হিন্দু মুছলমানৰ মাজত সাম্প্ৰদায়িক উত্তেজনাৰ সৃষ্টি কৰি লোকসভাৰ আসন দখলৰ তেওঁলোকৰ লক্ষ্য আছিলে। ইলেকশ্যন পাৰ হৈ গ'ল, লোকসভাৰ নিৰ্বাচন পাৰ হৈ গ'ল, পশ্চিমবংগত কি ফলাফল হ'ল আমি সকলোৱে জানো। তাৰপিছত 5 বছৰলৈ তেওঁলোকৰো কাখনলৈ মনত নপৰিলে। এতিয়া 2024ৰ লোকসভা নিৰ্বাচন সমাগত হোৱাৰ লগে লগে যিহেতু সকলোৱে গম পাই আছোঁ যে মাৰ্চৰ যিকোনো মুহূৰ্ততেই ইলেকশ্যনৰ নটিফিকেশ্যন ওলাব পাৰে, অধিসূচনা জাৰি হ'ব পাৰে, তাৰ আগমুহূৰ্তত ততাতৈয়াকৈ আকৌ সেই নিৰ্বাচনী ভোটৰ অংকৰ কাৰণে তেওঁলোকে কাখন আনিব বিচাৰিছে, সমগ্ৰ দেশত অৰাজকতাৰ সৃষ্টি কৰিব বিচাৰিছে আৰু নিৰীহৰ তেজেৰে সৈতে ফাকু খেলিবলৈ স্বেচ্ছাচাৰী চৰকাৰখনে কুণ্ঠাবোধ নকৰে। গোটেই অসমত হ'ব, উত্তৰ পূৰ্বাঞ্চল ভিত্তিক হ'ব, অসম ভিত্তিক হ'ব, অসমখন খেলপথাৰতো হ'ব, ৰাজপথতো হ'ব, আইনৰ যুঁজতো হ'ব। আমাৰ প্ৰশ্নটো কম, আমি বাৰে প্ৰতি এটা প্ৰশ্ন কৰি আছো, এই প্ৰশ্নটোৰ উত্তৰটো ক'ত? কোকৰাঝাৰ, চিৰাং, বাছকা, ওদালগুৰিৰ কাৰণে কা বেয়া, নলবাৰী, কামৰূপ, গুৱাহাটী, নগাঁও, মৰিগাঁৱৰ কাৰণে ভাল, ইফালে
কার্বি আংলং পশ্চিম কার্বি আংলং ডিমা হাসার কারণে বেয়া গোলাঘাট যোরহাট শিবসাগর ডিব্রুগড় তিনচুকিয়া লক্ষিমপুর ধেমাজির কারণে কা কেন ভাল হল প্রশ্ন এই মৌলিক প্রশ্ন ধন্যবাদ আমার প্রশ্ন আজ আমার কার্যসূচী ঘোষণা হলে আমার কার্যসূচী ঘোষণা করেছে ধন্যবাদ।